রানী চাপৰি শ্ৰী শ্ৰী মনসা মন্দিৰ এটা খুবেই জাগ্ৰত মন্দিৰ। ভট্টাপাৰাত অৱস্থিত এই মন্দিৰটোত নিতৌ পূজা অৰ্চনা চলে যদিও বহাগত পাঁচদিনীয়াকৈ বিশেষ ধৰণে পূজা চলে। আমি গৈছিলোঁ শেষৰটো দিনা। আজি মন্দিৰ দৰ্শন কৰাৰ লগতে আপোনালোকক জনাম যে মা মনসাই কিয় চান্দ সদাগৰৰ আঠগৰাকীকৈ পুত্ৰক দংশন কৰি মাৰি পেলাইছিলে। ভিডিঅ'টো বহাগ মাহতেই পূজা চাব যোৱা অৱস্থাত কৰা, দিওঁতে কিছু পলম হ'ল। প্ৰচলিত কাহিনী অনুসৰি এবাৰ হেনো সৰগৰ বাগিচা এখনত দেৱদূত এগৰাকীয়ে ফুল ছিঙি আছিলে আৰু সেই বাগিচাখনতেই মা মনসাও আছিল। দেৱদূতগৰাকীয়ে ছিঙা কেইপাহমান ফুলৰ গোন্ধ মা মনসাই সহ্য কৰিব পৰা নাছিল আৰু দেৱদূতগৰাকীক খঙতে অভিশাপ দিলে যে তেওঁ মৰ্ত্যত মনুষ্য ৰূপত জন্মগ্ৰহণ কৰিব। মনসাৰ এই অভিশাপ পোৱাৰ পাছত দেৱদূতগৰাকীও এটা কথা ক'লে যে যদিহে মই মনুষ্যৰূপে পৃথিৱীত জন্মগ্ৰহণ কৰোঁ, যেতিয়ালৈকে মই নিজ হাতেৰেই তোমাক পূজা নিদিওঁ তেতিয়ালৈকে তোমাক সৰগত দেৱীৰ মৰ্যাদা কোনেও নিদিয়ে। এনেকৈয়ে বহুদিন বাগৰি গ'ল। মহাদেৱৰ মানস পুত্ৰী মনসাই এদিন সৰগত স্থান বিচাৰিলে আৰু নিজৰ ইচ্ছা নিজৰ পিতৃৰ আগত প্ৰকাশ কৰিলে। তেতিয়া মহাদেৱে ক'লে, হে মনসা, তুমি সৰগত দেৱীৰ স্থান পাবা, তাৰ আগতে তুমি এটা কাম কৰিব লাগিব। পৃথিৱীত মোৰ এজন পৰম ভক্ত আছে আৰু তেওঁৰ নাম হৈছে চান্দ। তেওঁৰ পৰা প্ৰথমে পূজা গ্ৰহণ কৰি আহা, তাৰ পাছতহে তুমি সৰগত দেৱীৰ মৰ্যাদা পাবা। মহাদেৱৰ পৃথিৱীত থকা সেই পৰম ভক্তজন আছিল মনসাই অভিশাপ দি থৈ দিয়া সেই দেৱদূতগৰাকী। পিতৃৰ কথামতে মনসাই পৃথিৱীলৈ আহে আৰু চান্দ সদাগৰৰ পৰা পূজা বিচাৰে। চান্দ সদাগৰে মনসাক পূজা দিবলৈ অমান্তি হয় আৰু লগতে মনসাক অপমানো কৰে। চান্দ সদাগৰৰ হাতত মনসা অপমানিত হয় আৰু খঙতে এষাৰ কথা কয়, হেই সদাগৰ, তোমাৰ বংশবৃদ্ধি হ'বলৈ মই কেতিয়াও নিদিওঁ। এনেকৈয়ে বহু বছৰ পাৰ হৈ যায়। চান্দ সদাগৰৰ পুত্ৰ বিবাহৰ উপযুক্ত হয়, বিবাহপাশত আবদ্ধ হয় আৰু ফুলসজ্জাত নিশায়ে মনসা আহি দংশন কৰি চান্দ সদাগৰৰ পুত্ৰক মাৰি পেলায়। এনেকৈ এজন এজনকৈ মুঠ সাতগৰাকীকৈ পুত্ৰক মনসাই মাৰি পেলাইছিলে। চান্দ সদাগৰৰ কনিষ্ঠ তথা অষ্টম পুত্ৰ আছিলে লখাই বা লখিন্দাৰ আৰু লখিন্দাৰৰ বিয়া হৈছিলে বেউলাৰ লগত। চান্দ সদাগৰে নিজৰ কনিষ্ঠ পুত্ৰক বচাবলৈ এটা মেৰঘৰ সাজিছিলে আৰু সেই মেৰঘৰটো বৰ্তমানৰ ছয়গাঁৱত সাজিছিল বুলি বিশ্বাস আছে। যদিও মেৰঘৰটো সজোৱা মিস্ত্ৰীক কৈছিলে যে কোনো দৰ্জা বা ফুটা এটাও ৰাখিব নালাগে, কিন্তু মিস্ত্ৰীটোৱে বাধ্য হৈ পেলাই এটা চুলিৰ সমান ফুটা ৰাখিছিলে আৰু ফুলসজ্জাৰ নিশা সেই ফুটাটোৰে মনসাই কালসৰ্পক পঠাই লখিন্দাৰক দংশন কৰি মাৰি পেলায়। আনহাতে বেউলা আছিলে এগৰাকী সতী। পূৰ্বজন্মত বেউলা বানৰজাৰ জীয়ৰী উষা আৰু লখিন্দাৰক অনিৰুদ্ধ বুলি বিশ্বাস কৰা হয় আৰু বেউলাই প্ৰতিজ্ঞা কৰে যে তেওঁ নিজৰ স্বামীক ঘূৰাই আনিব। সেইবুলি বেউলাই নিজৰ শহুৰ দেউতাক অনুৰোধ জনাই এখন ভেল সজাই দিবলৈ। বেউলাৰ অনুৰোধ মৰ্মে চান্দ সদাগৰে এখন ভেল সজাই দিয়ে আৰু সেই ভেলখনতে বেউলাই স্বামীৰ মৃতদেহ উঠাই লৈ যাত্ৰা কৰে সৰগলৈ। বহুদিন পাৰ হৈ যোৱাৰ ফলত লখিন্দাৰৰ দেহৰ কংকালটোহে বাচিছিলে। এনেকৈ গৈ থাকোঁতে বেউলাৰ হঠাতে এদিন ধুবিনী এগৰাকীৰ লগত মুখামুখি হ'ল আৰু সেই ধুবিনীগৰাকীয়েই দেৱতাসকলৰ কাপোৰ ধুইছিলে। যেতিয়া বেউলাই নিজৰ দুখৰ কাহিনী ধুবিনীগৰাকীৰ আগত প্ৰকাশ কৰিলে তেতিয়া ধুবিনীগৰাকীয়ে বেউলাক সহায় কৰাৰ প্ৰতিশ্ৰুতি দিলে আৰু ধুবিনীগৰাকীৰ কথামতে বেউলাই কৈলাশলৈ গৈ মহাদেৱক প্ৰাৰ্থনা কৰিলে আৰু বেউলাৰ প্ৰাৰ্থনাত মহাদেৱ সন্তুষ্ট হয় আৰু কয় যে লখিন্দাৰৰ প্ৰাণ একমাত্ৰ মনসাইহে ঘূৰাই দিব পাৰিব। মহাদেৱৰ পৰা এই কথা শুনাৰ পাছতেই বেউলা মনসাৰ ওচৰলৈ যায় আৰু মনসাক প্ৰাৰ্থনা কৰে নিজৰ মৃত স্বামীৰ প্ৰাণ ঘূৰাই দিবলৈ। বেউলাৰ প্ৰাৰ্থনাত মনসা সন্তুষ্ট হয় আৰু লখিন্দাৰৰ প্ৰাণ ঘূৰাই দিয়ে। তেতিয়া বেউলাই মনসাক কথা দিয়ে যে পৃথিৱীলৈ আহি চান্দ সদাগৰক মনসাক পূজা দিবলৈ অনুৰোধ জনাব। এই কথাত মনসা অতিকৈ আনন্দিত হয় আৰু চান্দ সদাগৰৰ আন সাতোগৰাকীকৈ পুত্ৰক জীৱনদান দিয়ে। ইয়াৰ পাছতেই বেউলা পৃথিৱীলৈ আহে আৰু চান্দ সদাগৰক সম্পূৰ্ণ ঘটনা বিৱৰি কয় আৰু চান্দ সদাগৰেও নিজৰ আঠোগৰাকীকৈ পুত্ৰক জীৱিত অৱস্থাত ঘূৰাই পাই মনসাক পূজা দিবলৈ মান্তি হয়।
কিন্তু মনসাৰাগত এটা চৰ্ত ৰাখে যে যিখন হাতেৰে তেওঁ মহাদেৱক পূজা দিয়ে সেই হাতেৰে তেওঁ মনসাক পূজা নিদিয়ে, গতিকে তেওঁ বাওঁহাতেৰেহে মনসাক পূজা আগবঢ়াব। মনসাই চান্দ সদাগৰৰ এই চৰ্ত মানি লয় আৰু চান্দ সদাগৰেও মনসাক বাওঁহাতেৰে প্ৰথমবাৰৰ বাবে পূজা দিয়ে আৰু তেতিয়াৰ পৰাই মনসাক বাওঁহাতেৰে পূজা দিয়া নিয়ম চলি আহিছে। চান্দ সদাগৰে মনসাক পূজা দিয়াৰ পাছতেই মনসায়ো সৰগত দেৱীৰ মৰ্যাদা পায়। ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'ৰ বাবে চাই থাকিব মোৰ এয়া চেনেল জবাদী কলিতা অফিচিয়েল। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।